নমস্কাৰ এতিয়া বাতৰি হৈতে ষ্টুডিঅত মহিমাশ্ৰী আৰু আৰম্ভণিতে এটা ব্ৰেকিং নিউজ দিব ওলাইছো যে 2019ত পুনৰ দিল্লী দখল কৰিব NDA 338খন আসন দখল কৰিব বিজেপি আৰু সহযোগী দলে UPA লাভ কৰিব মাত্ৰ 82খন আসন অন্যান্য দলে লাভ কৰিব 124খন আসন বিজেপিয়ে সংখ্যা গৰিষ্ঠতা লাভ কৰিব নিউজ 18 নেটৱৰ্ক IPSOS-ৰ সমীক্ষামতে বিজেপিয়ে পাব 276খন আসন বিজেপিৰ সহযোগী দলে পাব 60খন আসন আনহাতে কংগ্ৰেছে লাভ কৰিব 46খন আসন কংগ্ৰেছৰ সহযোগী দলে পাব 36খন আসন আৰু আনহাতে অন্যান্য দলে লাভ কৰিব 124খন আসন তৃণমূল কংগ্ৰেছে লাভ কৰিব 38খন আসন SPয়ে লাভ কৰিব 7খন আসন BSPয়ে পাব 12খন আসন TRSয়ে পাব 13খন আসন YSCRPয়ে পাব 13খন আসন লেফটে পাব 12খন আসন আপে পাব 1খন আসন TDPয়ে 11খন আসন আৰু আনহাতে অন্যান্যই পাব 7খন আসন বুধবাৰ জনাইছো যে সমীক্ষা নিউজ 18ৰ এই মহা সমীক্ষাত প্ৰকাশ পাইছে তথ্য যে 2019ত পুনৰ দিল্লী দখল কৰিব NDA আমি সমীক্ষাসমূহ আগবঢ়াইছো আপোনালোকৰ আগত 336খন আসন দখল কৰিব বিজেপি আৰু সহযোগী দলে অৰ্থাৎ NDA লাভ কৰিব 336খন আসন UPA লাভ কৰিব মাত্ৰ 82খন আসন এই সমীক্ষা লাভ কৰা হৈছে আৰু আনহাতে অন্যান্য দলে লাভ কৰিব 124খন আসন বিজেপিয়ে সংখ্যাগরিষ্ঠতা লাভ কৰিব এই সমীক্ষা প্ৰকাশ পাইছে নিউজ 18 নেটৱৰ্ক IPSOS-ৰ এক সমীক্ষা মতে বিজেপিয়ে লাভ কৰিব 276খন আসন বিজেপিৰ সহযোগী দলে পাব 60খন আসন কংগ্ৰেছে লাভ কৰিব 44খন আসন আনহাতে এইসমূহ সমীক্ষাৰ পিছতে কিছু মন্তব্য আগবঢ়াইছে পৱন সিং ঘাটৰ মন্তব্য আহি পৰিছে এই মুহূৰ্তত আগবঢ়াইছো পৱন সিং ঘাটৰ মন্তব্য আগতে যিবোৰ এক্সিট পোল হৈছে সেই এক্সিট পোলবোৰ আপুনি যদি আগৰ চাই সেই এক্সিট পোলবোৰৰ শুদ্ধতা যথেষ্টখিনি মই এইটো নকওঁ যে গোটেই এক্সিট পোলবোৰ ভুল হৈছে বা সম্পূৰ্ণ শুদ্ধ দুয়োটাই নহয় কিন্তু ইয়াত যিটো মই দেখা পাইছো সেইমতে মই ভাবো যে তেখেতসকলে মই নিজেই এইবাৰ প্ৰাৰ্থী আছিলো আৰু মই দেখিছো যে এইবাৰ আমাৰ মই নিজে 8টা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছো আৰু এইবেলি মই নিজে ভোটাৰৰ লগত কথা পাতোতে মই অন্য ৰাজ্যৰ কথা নাজানো অসমৰ মানুহবোৰ বৰ চাইলেণ্টলি ভোটটো দিছে আৰু সেইকাৰণে মোৰ নিজৰ ব্যক্তিগতভাৱে এই এক্সিট পোলৰ ওপৰত ইমান মই নিজেই এইটো আশ্বস্ত নহয় আৰু মই ভাবোঁ যে 23 তাৰিখৰ নিৰ্বাচনত এই যথেষ্টখিনি ওলট পালট হ'ব বুলি মোৰ বিশ্বাস ধুবুৰী লোকসভাত চাওঁ মূল যুঁজ দুজনৰ মাজতে হ'ব সেই দুজন হ'ল কংগ্ৰেছ ভাৰ্চেছ AODF ইয়াতে যোনটো মিত্ৰজোঁট যোনটো আছে AGP আৰু BJPৰ এইটো আমাৰ কাৰণে ইমান এটা ফেক্টৰ নহয় বা ধুবুৰী লোকসভাৰ কাৰণে ইমান এটা ফেক্টৰ নহয় দুজনৰ মাজত পুৰা টাফ কণ্টেষ্ট হ'ব তাৰ ভিতৰত মই আশাবাদী আমাৰ কংগ্ৰেছে আশাবাদী যে আমি 50,000তকৈ 1,00,000 ভোটত আমি জিকাৰ কাৰণে আশাবাদী আৰু এই আশাবাদীটো আমি বিগত যোৱা পঞ্চায়ত নিৰ্বাচনৰ ওপৰত বৃদ্ধি কৰি আমি এই কথা ক'বলৈ বাধ্য এইবাৰ নিৰ্বাচন যেনেকৈ আমি দেখা পাইছোঁ কংগ্ৰেছ AODF BJP তিনিটা মোটামুটি তিনিকুণীয়া যুঁজ হ'ব আৰু ফলাফল 50,000ৰ পৰা 1,00,000 তাৰ বেছি ডিফাৰেঞ্চত নহয় আৰু BJP জিকাৰ সম্ভাৱনা আছে আমি 23 তাৰিখৰ পিছতে আমি যেনেকৈ চবেই বাট চাই আছে আমি কিন্তু বাট চাই আছোঁ হাৰি গৈছোঁ বুলি আমি ধৰা নাই নিউজ 18ৰ যিয়ে সমীক্ষা এক্সিট পলৰ এই সমীক্ষা মতে অসমৰ 14খন আসনৰ 8ৰ পৰা 10খন আসন লাভ কৰিব NDA বিজেপিয়ে লাভ কৰিব ইয়াৰে 4ৰ পৰা 6খনকৈ আসন অগপয়ে লাভ কৰিব 1ৰ পৰা 3খনকৈ আসন BPF লাভ কৰিব 0ৰ পৰা 1খন আসন অৰ্থাৎ এই ক্ষেত্ৰত আহি পৰিছে কিছু অনিশ্চয়তা হয়তো BPF এখনো আসন লাভ নকৰিব আৰু আনহাতে কংগ্ৰেছে লাভ কৰিব 2ৰ পৰা 4খন আসন AIDF লাভ কৰিব 2খন আসন অসমৰ ক্ষেত্ৰত যি সমীক্ষা সেই সমীক্ষা আগবঢ়াইছো নিউজ 18ৰ এই সমীক্ষা আৰু এক্সিট পলৰ সমীক্ষা মতে অসমৰ 14খন আসনৰ 8ৰ পৰা 10খন আসন লাভ কৰিব NDA BJPয়ে লাভ কৰিব অকলশৰে 4ৰ পৰা 6খন আসন অগপয় লাভ কৰিব 1ৰ পৰা 3খন আসন BPF লাভ কৰিব হয়তো এখনো আসন লাভ নকৰে নহ'লেতো 1খন আসন লাভ কৰিব BPF এই সমীক্ষাত প্ৰকাশ পাইছে কংগ্ৰেছে লাভ কৰিব 2ৰ পৰা 4খন আসন আনহাতে AIDF লাভ কৰিব 2খন আসন
সমীক্ষার পিছতে রাজ্যের বিভিন্ন প্রান্তর পর যে প্রতিক্রিয়া আছে সেই প্রতিক্রিয়া আপনার শুনাইছো। পবন সিং হাটোয়ারী কি মন্তব্য করেছে সেও আপনার শুনালো। আর আনহাতে ধুবুরীর রাইজে কি কয় এই সমীক্ষা সন্দর্ভত সেও আপনার আগবাল। আর এই মুহূর্তে আগবাম লক্ষিমপুরের রাইজর প্রতিক্রিয়া। আমিতো 2014 চনত আমাৰ দলৰ 7খন আসন আছিলেই, এইবাৰ আমাৰ ডিফু আসনখন বাহি আমাৰ 8খন হোৱাটোতো একেবাৰে কনফাৰ্ম। ইয়াৰ উপৰিও 2খন আসনত আমাৰ ফুল কণ্টেষ্ট হৈছে, গতিকে সেই দুখনত অকণমান আমাৰ ক'ব পৰা কণ্ডিশ্যন নাই, কিন্তু কণ্টেষ্ট সম্পূৰ্ণ হৈছে। গতিকে দলৰ পজিশ্যন তাতো ভাল, আৰু লগতে এলায়েন্সৰ কথা আছে, আমি 2খন আসন এলায়েন্সৰ পৰা পাম বুলিও আশাবাদী। আমি কুকুৰাজাৰ, আমি যিহেতু এলায়েন্স আছে আমাৰ BPFৰ লগত, গতিকে আমি কুকুৰাজাৰ পোৱাৰ এটা আশা আছে। আমি বৰপেটাত আমাৰ অসম গণ পৰিষদৰ লগত এলায়েন্স আছে, আমি বৰপেটা পোৱাও এটা আমাৰ আশা আমি পুহি ৰাখিছোঁ। এতিয়াৰ সময়ছোৱাত যিখিনি কথা দলৰ তৰফৰ পৰা ৰাজ্যিক সমিতিয়ে যিটো বিভিন্ন ঠাইৰ খা খবৰ লৈ বিচাৰ বিশ্লেষণ কৰি যিটো সমীক্ষা দিছে ৰাজ্যিক সভাপতিয়ে, 11-12খন আসন পোৱাৰ সম্ভাৱনা আছে। কিন্তু অসমত সম্প্ৰতি অলপ কথা ইফাল সিফাল হয়তো হ'ব পাৰে, এইবিলাক এক্সিট পোল বা এটা আনুমানিক ব্যৱস্থাৰ ওপৰত বা এটা পৰ্যালোচনাৰ ওপৰত এইখিনি কথা কৰা হয়। কিন্তু লখিমপুৰৰ ক্ষেত্ৰত একেআশাই কোৱা উচিত নহয় যে বিজেপি দল জিকিব, হয় এটা চৰ্চা হৈছে কংগ্ৰেছৰ এই আসনখন যিখন লখিমপুৰৰ আসনখনত এটা তুমুল প্ৰতিদ্বন্দ্বিতা বিজেপিৰ লগত কৰিব। উত্তৰ পূবৰ যি সমীক্ষা, উত্তৰ পূবৰ ক্ষেত্ৰত যি সমীক্ষা আগবঢ়োৱা হৈছে সেই সমীক্ষা আগবঢ়াইছে। উত্তৰ পূবৰ তিনিটা পৰ্যায়ত মুঠ 25খন আসনত হৈছিল নিৰ্বাচন। News18 নেটৱৰ্কৰ IPSOS-ৰ এক্সিট পলৰ মতে উত্তৰ পূবত NDA লাভ কৰিব 17-19খন আসন, বিজেপিয়ে অকলে লাভ কৰিব 12-14খন আসন, অগপয়ে লাভ কৰিব 1-3খন আসন, BPFয়ে পাব 1খন আসন, NDPPয়ে পাব 1খন, NPPয়ে পাব 1খন আসন, কংগ্ৰেছে পাব 4-6খন আসন, AIDFয়ে পাব 2খন আসন। সমগ্র উত্তর পূবর রাজ্য কেখনের সন্দর্ভত এই সমীক্ষা আগবা হয়েছে। উত্তর পূবর তিনটা পর্যায়ত মুঠ 25খন আসনত হয়েছিল এই নির্বাচন। আর News18 নেটওয়ার্কর যে সমীক্ষা, সেই সমীক্ষা মতে উত্তর পূবত NDA লাভ করব 17-19খন আসন, যে 25খন আসন তাৰে 17-19খন আসন লাভ করব অকল NDA, বিজেপিয়ে অকলে লাভ করব 12-14খন আসন, অগপয়ে লাভ করব 1-3খন আসন, BPFয়ে পাব 1খন আসন, NDPPয়ে পাব 1খন আসন, NPPয়ে পাব 1খন আসন, আর আনহাতে কংগ্রেসে লাভ করব 4-6খন আসন, AIDFয়ে লাভ করব 2খন আসন। আনহাতে রিপাব্লিক জন কি বাতৰ সমীক্ষা আগবঢ়াইছো। NDAক 305খন আসন দিয়া হৈছে, UPAক 224খন আসন, SPBSPক 26খন আসন প্রদান করা হৈছে, আর অন্যান্যই লাভ করব 87খন আসন। ইয়ার রিপাব্লিকৰ যে সমীক্ষা সেয়া আগবঢ়াইছো। রিপাব্লিক জন কি বাতৰ এই সমীক্ষা NDAক তেওঁলোকে দিছে 305খন আসন, অর্থাৎ এই সমীক্ষাত প্রকাশ পাইছে যে NDAয়ে লাভ করব 305খন আসন, UPAক 124খন আসন প্রদান করা হৈছে, SPBSP যে মিত্রজোঁট সেই মিত্রজোঁটে লাভ করব 26খন আসন, আর অন্যান্য যে দলে লাভ করব সেয়া 87খন আসন লাভ করব। আনহাতে আগবাইছো ইয়াৰ রিপাব্লিক সি ভোটাৰৰ সমীক্ষা। রিপাব্লিক সি ভোটাৰৰ সমীক্ষাত NDAক দিয়া হৈছে 287খন আসন, UPAক দিয়া হৈছে 128খন আসন, SPBSP মিত্রজোঁটক প্রদান করা হৈছে 41খন আসন, আর অন্যান্য লাভ করব 87খন আসন। রিপাব্লিক সি ভোটার সমীক্ষার পিছতে এবার আগবাইছো টাইমস নাও CNX-ৰ সমীক্ষা। আর টাইমস নাও CNX-ৰ সমীক্ষা অনুসরি NDA লাভ করব 306খন আসন, UPA লাভ করব 132খন আসন, আর আনহাতে অন্যান্য লাভ করব 104খন আসন। News18-ৰ সমীক্ষা আগবাইছো। News18-ৰ সমীক্ষা অনুসরি বিজেপিক দিয়া হৈছে 282-290খন আসন, কংগ্রেসে পাব 118-126খন আসন ইয়াত প্রদান করা হয়েছে কংগ্রেসক, আর অন্যান্যক দিয়া হয়েছে 130-138খন আসন। পুনর্বার জানাইছো ইয়া News18-ৰ যে সমীক্ষা, এই সমীক্ষা বিজেপিক প্রদান করা হয়েছে 282-290খন আসন, কংগ্রেসক 118-126খন আসন প্রদান করা হয়েছে এই সমীক্ষাত, আর অন্যান্যক দিয়া হয়েছে 130-138খন আসন।
আৰু এবাৰ উত্তৰ প্ৰদেশৰ কিছু সমীক্ষা উত্তৰ প্ৰদেশত টাইমছ নাও সিএনএক্সৰ সমীক্ষা অনুসৰি এনডিএ প্ৰদান কৰা হৈছে 58খন আসন এছপি বিএছপিক দিয়া হৈছে 20খন আসন অৰ্থাৎ সমাজবাদী আৰু বহুজন সমাজবাদী পাৰ্টিৰ যি মিত্ৰজোঁট তাক প্ৰদান কৰা হৈছে 20খন আসন অন্যান্যলৈ 2খন আসন প্ৰদান কৰা হৈছে এই সমীক্ষাত এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ ইডিৰ জিম্মত নুৰুল ইছলাম নাকভি আৰু অৰবিন্দ সৰব পাটা সাৰপুচি থানাত দুয়োকে জেৰা চলোৱাৰ পাছতে নিজৰ জিম্মাত লৈছে ইডিয়ে আৰক্ষী আৰু ইডিয়ে কেইবা ঘণ্টা ধৰি জেৰা চলাইছিল দুয়োকে মাৰাথন জেৰাৰ পিছতে গুৱাহাটীলৈ অনা হৈছে নাকভি আৰু অৰবিন্দক হাৱালাৰে ধন লোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল নাকভি আৰু অৰবিন্দক ধৃত নুৰুল ইছলাম নাকভি বৰপেটাৰ চালাফিয়া আৰবী কলেজৰ অধ্যক্ষ ধৃত অৰবিন্দ সৰফে হৈছে গুৱাহাটী আগগাঁৱৰ সৰব গ্লাছ এজেঞ্চিৰ চফ আধিকাৰী নুরুল ইসলাম মাগভি আর অরবিন্দ সরফক আটক করা সম্পর্ক ইডিএ কি ভাষ্য প্রদান করেছে আগ্রহ ভাষ্য নুরুল ইসলাম জিসক পকড়া গিয়া হ্যাঁ গুয়াহাটি লেকে যায়গে এফসিআর কাজ ভাগলেশন ইন্টারোগেট করেন যো কিছু আগে কাজ জানি হোক বেঁচা কিনা মিলা অভি তো 8,45,000 হ্যাঁ বাকি যো হ্যাঁ গুয়াহাটি লেকে যায় ঠিক আছে হাইলাকান্দিত হৃদয় বিদাৰক ঘটনা দুই সন্তানক হত্যা কৰি পিতৃৰ আত্মহত্যা পুত্ৰ কন্যাক ডিঙি ৰেপি হত্যা কৰিলে পিতৃয়ে আৰু তাৰ পিছতে নিজে চিপ লৈ আত্মহত্যা কৰে পিতৃ আলমুদ্দিন লস্কৰে হাইলাকান্দিৰ ভিচিংচা গাঁৱত সংঘটিত হৈছে এই হৃদয় বিদাৰক ঘটনা ভাৰত ম্যানমাৰ সীমান্তত অব্যাহত আছে সংঘৰ্ষ এন এছ এন কেৰ বিৰুদ্ধে বাৰ্মিজ সেনাৰ সৈতে যৌথ অভিযানত নামিছে ভাৰতীয় সেনা আৰু এই সংঘৰ্ষত তথৈবচ অৱস্থা হৈছে সাধাৰণ জনতাৰ ভীষণ যুদ্ধ চলিছে ভাৰত ম্যানমাৰ সীমান্তত দুৰ্গম অৰণ্যৰে আৱৰা এই স্থান এয়া নাগালেণ্ডৰ মন জিলাৰ সিপাৰৰ অঞ্চল অৰ্থাৎ ভাৰত ম্যানমাৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ সিপাৰৰ এই অঞ্চলতে চলিছে যুদ্ধ 17 মে'ৰ দুপৰীয়া 1 বজাৰ পৰা চলা এই যুদ্ধ আজিও অব্যাহত আছে এই অভিযান আৰম্ভ কৰে বাৰ্মিজ সেনাই এন এছ চি এন কেৰ বিৰুদ্ধে বাৰ্মিজ সেনাৰ এই অভিযানত পূৰ্ণ সহযোগ কৰে ভাৰতীয় সেনাৰ পাৰা কামাণ্ডোৱে 17 মে'ৰ দুপৰীয়াৰ পৰা এন এছ চি এন কেৰ বিৰুদ্ধে দুয়ো দেশৰ সেনাই আৰম্ভ কৰা অভিযানত মুখামুখি সংঘৰ্ষত লিপ্ত হয় নগা বিদ্ৰোহী সংগঠনটোৰ 250 সশস্ত্ৰ কেডাৰ দুৰ্গম অৰণ্যৰে আৱৰি থকা এই অঞ্চলত চলা দুই দেশৰ সেনা আৰু এন এছ চি এন কেৰ মাজত চলা তুমুল সংঘৰ্ষত এতিয়া ত্ৰস্তমান সীমান্তৱৰ্তী জনগণ এন এছ চি এন কেৰ উপ সেনা প্ৰধান নিকি সুমিয়ে এই যুদ্ধৰ সন্দৰ্ভত দাবী কৰে যে এন এছ চি এন কেৰ গুলীত নিহত হৈছে 8 বাৰ্মিজ সেনা নিহত হৈছে 2 ভাৰতীয় সেনা এন এছ চি এন কেৰ এই দাবীক অৱশ্যে পোনছাতেই অস্বীকাৰ কৰিছে সেনা বাহিনীয়ে ম্যানমাৰৰ চাগাইং প্ৰদেশৰ টাগা অঞ্চলত থকা এন এছ চি এন কেৰ মুখ্য শিবিৰ বিগত 29 জানুৱাৰীতেই বাৰ্মিজ সেনাই কব্জা কৰিছিল আৰু মুখ্য শিবিৰৰ পৰা খেদি পঠিয়াইছিল এন এছ চি এন কেৰ সকলো নেতা কেডাৰক সমান্তৰালভাৱে টাগা আৰু ইয়াৰ পাৰ্শ্বৱৰ্তী অঞ্চলত থকা আলফা স্বাধীন এন ডি এ পি এছ কে এল অ' পি জি চি কে পি এল এ ইউনিয়ন এফ কে ৱাই কে এল আৰু পি আৰ ই পি এ কে আদি ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনসমূহৰ শিবিৰসমূহো বাৰ্মিজ সেনাই উৎখাত কৰিছিল পৰৱৰ্তী সময়ত সকলো বিদ্ৰোহী সংগঠনৰ নেতা কেডাৰবোৰ এতিয়া চেডেলি ভেদেলি হৈ যিয়ে য'তে পাই আশ্ৰয় লৈছে কিন্তু বাৰ্মিজ সেনাই পিছেৰা নাই বিদ্ৰোহী সংগঠনসমূহৰ এইবাৰ ভাৰতীয় সেনাইও প্ৰত্যক্ষভাৱে সহযোগ কৰিছে বাৰ্মিজ সেনাক বিজু কুমাৰ ডেকা নিউজ 18 অসম নৰ্থ ইষ্ট
বদ্রীনাথ এরিলে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে শনিবারে পুয়ার ভাগত কেদারনাথলে যাত্রা করেছিল প্রধানমন্ত্রীগিয়ে শনিবারের দিন কেদারনাথতে কটাই দেওবারে দুপরিয়া দিল্লীলে রওনা হয় প্রধানমন্ত্রীগী। উত্তরাখণ্ডর চারিধাম মোদী কেদারনাথ বদ্রীনাথত মোদীর পূজা দুদিনীয়া সূচীরে কেদারনাথ বদ্রীনাথ ভ্রমণলৈ উলুয়া প্রধানমন্ত্রী মোদী শনিবারে উপস্থিত হয়েছিল কেদারনাথত। কেদারনাথত উপস্থিত হয়ে প্রধানমন্ত্রী মোদিয়ে কেদারনাথ মন্দিরত পূজা অর্চনা দি মন্দিরটির পুনর নির্মাণ কার্যর বুজ লয়। উত্তরাখণ্ডর থলুয়া সাজ পরিধান করে শনিবারের দিন কেদারনাথের কাষরিয়া অঞ্চল সমূহ পরিদর্শন করে। পরবর্তী সময়ত কেদারনাথ মন্দিরের সমীপর গুহাত আধা ঘণ্টাতকৈও অধিক সময় ধ্যান সাধনাত মগ্ন হয়। यहाँ का जो डेवलपमेंट का मेरा मिशन है, प्रकृति, पर्यावरण और पर्यटन, वो तो हर प्रकार से संभाला जाए, लेकिन यहाँ की आस्था और श्रद्धा है, उसको हम और अधिक संभालने के लिए क्या केयर कर सकते हैं। आप सबको भले बाबा की कृपा बनी रहे। हर हर महादेव। দেওবাৰে পুৱাৰ ভাগত বদ্রীনাথ মন্দিৰত পূজা, মন্দিৰৰ পৰিস্থিতি পৰিবেশ সম্পৰ্কে বুজ লয় প্ৰধানমন্ত্ৰী মোদীয়ে। দুপৰীয়া জলিগ্ৰান্ত বিমান বন্দৰৰ পৰা দিল্লীলৈ উৰামৰে প্ৰধানমন্ত্ৰী মোদী। ইফালে মোদীৰ চাৰিধাম যাত্ৰাৰ কৰ্মসূচী সন্দৰ্ভত সংবাদ মাধ্যমে চলোৱা প্ৰচাৰৰ বিৰোধিতাত তৃণমূল কংগ্ৰেছে নিৰ্বাচন আয়োগলৈ পত্ৰ প্ৰেৰণ কৰিছে। মোদী ভ্ৰমণৰ এই প্ৰচাৰে দেওবাৰৰ নিৰ্বাচনত প্ৰভাৱ পেলাব বুলি দাবী কৰিছে তৃণমূল কংগ্ৰেছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। আৰু ইয়াৰ লগে লগে এতিয়া বাতৰিৰ পৰা মই হিমাশ্ৰী বিদায় লৈছো। নমস্কাৰ।